নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ অল মেডিটেটিভছ ইউটিউব চেনেললৈ। বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টোত মই মাইচিৰ' টেবলেটৰ বিষয়ে আলোচনা কৰিম। এই মাইচিৰ' টেবলেটটো কি কি কণ্ডিশ্যনত ব্যৱহাৰ কৰা হয়, ইয়াৰ বেনিফিটছ, ইয়াতে কি কি কম্পজিশ্যন আছে, ইয়াৰ ড'জ, ছাইড ইফেক্ট আদিৰ বিষয়ে বিতংভাৱে আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধু বান্ধৱীসকল মাইচিৰ' টেবলেটটো মেনুফেকচাৰ কৰিছে USB প্ৰাইভেট লিমিটেডে। ইয়াৰ মূল্য হ'ল 338 টকা আৰু ইয়াতে 10টা টেবলেট আছে। ইয়াত থকা মূল কণ্টেণ্টসমূহ হ'ল ইয়াতে দুটা কণ্টেণ্ট আছে। ইয়াত আছে ডিচাইৰ' ইনচিটল 150 mg আৰু আছে মায়' ইনচিটল 550 mg। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদি আপুনি আমাৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাই আছে আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল এই মাইচিৰ' টেবলেটৰ বেনিফিট সম্পৰ্কে আলোচনা কৰিম। এই টেবলেটত থকা ডিচাইৰ' ইনচিটলে শৰীৰত ইনচিটলৰ মাত্ৰা বৃদ্ধি কৰে। মহিলাসকলৰ PCOD থকা সমস্যাসমূহ যেনেকৈ প্ৰজননৰ সমস্যা আদি সমস্যাসমূহ দূৰ কৰাত এই টেবলেটে সহায় কৰে। এই টেবলেটে গৰ্ভধাৰণৰ সম্ভাৱনা বৃদ্ধি কৰে, শৰীৰত ডিম্বাণু নিঃসৰণ কৰা কাৰ্য বৃদ্ধি কৰে। বন্ধুসকল মহিলাসকলে PCOSৰ লগত জড়িত লক্ষণসমূহ হ্ৰাস কৰাত এই টেবলেটটোৱে সহায় কৰে। ইয়াত থকা মাইচিৰ' ইনচিটলে মহিলাসকলৰ বাবে পৰিপূৰক হিচাপে কাম কৰে। মহিলাসকলৰ বন্ধাত্বৰ সমস্যা ঠিক কৰাত এই টেবলেটটোৱে সহায় কৰে। ইয়াৰ উপৰি মহিলাসকলৰ ওজনৰ সমস্যা এনেকুৱা কণ্ডিশ্যনতো এই টেবলেটটো ব্যৱহাৰ কৰা হয়। মেটাবলিক ছিষ্টেম বা মেটাবলিক চিণ্ড্ৰম আৰু মানুহৰ প্লাজমা আৰু ৰক্তকণিকাৰ ফ্লেট কম হোৱাৰ কাৰণে এই টেবলেটটোৱে সহায় কৰে। এনেকুৱা কণ্ডিশ্যনত এই টেবলেটটো ব্যৱহাৰ কৰা হয়। ইয়াৰ উপৰি এই টেবলেটটো হৰমনৰ সমস্যা ঠিক কৰাত সহায় কৰে। হৰমনৰ ভাৰসাম্যহীনতা শুধৰাই আৰু ইনচুলিন প্ৰতিৰোধ কৰি ক্ষমতা বৃদ্ধি কৰে। বন্ধুসকল এই টেবলেটে ডিম্বাণু নিঃসৰণ উন্নত কৰাত সহায় কৰে। ইয়াৰ উপৰি ঋতুচক্ৰ স্বাভাৱিক কৰাত সহায় কৰে। বন্ধুসকল এই টেবলেটটো আপোনালোকে দিনত 2 বাৰ অথবা চিকিৎসকৰ পৰামৰ্শ অনুসৰি ব্যৱহাৰ কৰিব। যিকোনো ধৰণৰ মেডিচিন ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। তো বন্ধুসকল এই মাইচিৰ' টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্টে দেখা দিব পাৰে, যেনেকৈ আপোনাৰ ছালৰ ফোহা, গেষ্ট্ৰাইটিছৰ সমস্যা, আলচাৰ হোৱা, ছালৰ ৰোগ, ৰক্তক্ষৰণ আদি এনেকুৱা ধৰণৰ ছাইড ইফেক্টসমূহ দেখা দিব পাৰে। বন্ধুসকল ইয়াৰ ওপৰত যদি কোনো ধৰণৰ ছাইড ইফেক্টে দেখা দিয়ে তেন্তে আপোনালোকে এই টেবলেটটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব আৰু এই টেবলেটটোৰ বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।